টাইমেটো দৰ্শক লোক এই মুহূৰ্তত দিছো এটা গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰ পৰা মন গলি পাৰ্কিংৰ যি ফিজ হেয়া বৃদ্ধি কৰিব নোৱাৰিব যেতিয়া জিএমচিয়ে ইতিমধ্যে পাৰ্কিংৰ মাচুল নিৰ্ধাৰণ কৰি দিছে আমি দৰ্শক লোক জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটীৰ পাৰ্কিংৰ মাচুল নিৰ্ধাৰণ কৰি দিছে জিএমচিয়ে নিৰ্ধাৰণ কৰিছে এই পাৰ্কিংৰ মাচুল কিছু নীতি নিৰ্দেশনা আছে এই ক্ষেত্ৰত আমি ইতিমধ্যে দৰ্শকসকলক জনাইছো গুৱাহাটীৰ বাহন পাৰ্ক কৰিলে কিমান আচলতে ভৰিব লাগিব মাচুল আমি জনাই আছো সেই সন্দৰ্ভত তথ্য দুচকীয়া বাহন গাড়ী আৰু ট্ৰাকৰ বাবে পাৰ্কিং ফিজ নিৰ্ধাৰণ কৰিছে জিএমচিয়ে কোনখন বাহনৰ কিমান পাৰ্কিং ৰেট দুঘণ্টাৰ বাবে দুচকীয়া বাহন পাৰ্ক কৰিলে দিব লাগিব ৫ টকা দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত ভৰিব লাগিব ৫ টকাকৈ প্ৰথম ২ ঘণ্টাত চাৰিচকীয়া বাহনৰ পাৰ্কিং ৰেট হৈছে ১০ টকা দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত ভৰিব লাগিব ১০ টকাকৈ একেদৰে ট্ৰাকৰ পাৰ্কিঙৰ ক্ষেত্ৰত ২০ টকা আৰোপ কৰা হৈছে জিএমচিয়ে বান্ধি দিয়া নিয়ম অমান্য কৰিলে আপত্তি দিয়াৰো এক সুবিধা আছে কমপ্লেইন দিয়াৰো এটা সুবিধা আছে জিএমচিৰ কণ্ট্ৰল ৰুমত ফোন কৰি দিব পাৰিব আপোনালোকৰ অভিযোগ আমি ফোন নম্বৰকেইটা এই মুহূৰ্তত দৰ্শকক জনাব বিচাৰিম ৮৮১১০০৭০০০ আন এটা ফোন নম্বৰ ৭৩৯৯০০৩০০১ আন এক নম্বৰ ৭৩৯৯০০৩০০২ নম্বৰত যোগাযোগ কৰিব লাগিব আন দুটা নম্বৰ আছে ৭৩৯৯০০৩০০৩ ৭৩৯৯০০৩০০ এই নাম্বাৰ দুটাটো আপোনালোকে অভিযোগ কৰিব পাৰিব যিটো বহু অসাধু এজেণ্ট আছে যিবিলাকে মন গ'লেই পাৰ্কিং ফিজ বঢ়াই দিয়ে যাক লৈ বহু লোকৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈ আহিছে আৰু শেহতীয়াকৈ জিএমচিয়ে পাৰ্কিঙৰ যি মাচুল সেয়া নিৰ্ধাৰণ কৰিছে গতিকে মন গ'লেই এতিয়া পাৰ্কিঙৰ মাচুল বৃদ্ধি কৰিব নোৱাৰিব দুচকীয়া বাহন গাড়ী আৰু ট্ৰাকৰ বাবে পাৰ্কিং ফিজ নিৰ্ধাৰণ কৰিছে জিএমচিয়ে আমি ইতিমধ্যে দৰ্শকক জনাইছো দুঘণ্টাৰ বাবে যদি দুচকীয়া বাহন আপোনালোকে পাৰ্ক কৰে তেনেহ'লে ৫ টকা দিব লাগিব দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত ভৰিব লাগিব ৫ টকাকৈ প্ৰথম ২ ঘণ্টাত চাৰিচকীয়া বাহনৰ ক্ষেত্ৰত পাৰ্কিং কৰিলে ১০ টকা দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত ভৰিব লাগিব ১০ টকাকৈ একেদৰে ট্ৰাকৰ পাৰ্কিঙৰ ক্ষেত্ৰতো ২০ টকা আৰোপ কৰা হৈছে জিএমচিয়ে বান্ধি দিয়া এই নিয়ম যদি কোনোৱে অমান্য কৰে তেনেহ'লে অভিযোগ দিয়াৰো কেইটামান নাম্বাৰ দিছে কণ্ট্ৰল ৰুমৰ নাম্বাৰকেইটা আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিম ৮৮১১০০৭০০০ আমি স্ক্ৰীণত দেখুৱাই আছোঁ ৭৩৯৯০০৩০০১ আন এক নম্বৰ ৭৩৯৯০০৩০০২ ৭৩৯৯০০৩০০৩ আন এটা নম্বৰ দিছে ৭৩৯৯০০৩০০০ ৫টাকৈ নম্বৰ দিয়া আছে ফোন নম্বৰ আপোনালোকে সেই নম্বৰত যোগাযোগ কৰিবলৈ জনাইছে যদি কোনোৱে অভিযোগ দিব বিচাৰে যদি এনেধৰণৰ অসাধু চক্ৰৰ পাল্লাত পৰে তেনেহ'লে অতি শীঘ্ৰে আপোনালোকে এইকেইটা নম্বৰত যোগাযোগ কৰিব যিটো দেখিবলৈ পোৱা যায় বিশেষকৈ গুৱাহাটী মহানগৰীত য'তেই পাৰ্কিং কৰে ত'তেই যেন এতিয়া একাংশ অসাধু এজেণ্ট লাগি যায় আৰু একাংশ অসাধু এজেণ্টৰ বলি হৈছে একাংশ লোক যিয়ে যেনেকৈ মন যায় তেনেকৈ ধন আৰোপ কৰে কোনোৱে যদি ১০ টকা লয় কোনোৱে ২০ টকা কোনোৱে ৫০ টকা পৰ্যন্ত ধাৰ্য কৰে কিন্তু এতিয়াৰে পৰা এনেধৰণৰ কাৰ্য কৰিব নোৱাৰিব জিএমচিয়ে ইতিমধ্যে মাচুলসমূহ নিৰ্ধাৰণ কৰি দিছে আমি টাইমেটৰ দৰ্শকসকলক স্ক্ৰীণত দেখুৱাই আছোঁ নাম্বাৰকেইটা যদি কোনোৱে এনেধৰণৰ সমস্যাৰ সন্মুখীন হয় তেনেহ'লে অতি শীঘ্ৰেই যোগাযোগ কৰিব পাৰে